শাওনৰ বোকাময় পথাৰত সপোন সিঁচিছে কৃষকে, ৰোৱনীয়ে ৰুইছে কঠীয়া, নাঙলৰ মুঠিত ধৰি মাটি চহাইছে কৃষকসকলে, কোনোৱে দিছে পথাৰৰ আলি, মুঠতে ভীষণ ব্যস্ততা এতিয়া পথাৰত। এতিয়া ভৰ বাৰিষা, শালি ধানৰ খেতিৰ ভৰপূৰ সময়, ৰাজ্যৰ প্ৰায় চৌদিশে বানৰ তাণ্ডৱ। তাৰ মাজতেই ৰহাৰ পথাৰত দেখিবলৈ পোৱা গৈছে চহা খেতিয়কৰ উজ্জীৱিত ৰূপ। আমি হ'লো কৃষিজীৱী মানুহ, খেতি কৰিয়ে আমি চলোঁ। প্ৰথম অৱস্থাত আমাৰ মানে কি খেতিৰ অকণমান তালটো দিয়া নাছিলে, ৰ'দে মানে কঠীয়া পাৰিব পৰা নাই ৰাইজে। পিছত বৰষুণ দিলে, বৰষুণ দিয়াৰ পিছত কঠীয়া পাৰিলে, পাৰাৰ পিছত এতিয়া দ লৈ পানী বেছি হৈ গ'ল, বামৰ পৰাই ৰাইজে ৰুব লগা হৈছে কঠীয়াও চাপৰ। আপোন পথাৰখনত ৰচিছে ভৱিষ্যতৰ সপোন, বোকা মাটিৰ গোন্ধ লৈ জাকে জাকে ৰোৱনীয়ে ৰুইছে লাহি শালি ধানৰ কঠীয়া। এয়া ৰহাৰ বামুনিজান, খলিহামাৰী, কচুৱা আদি পথাৰৰ দৃশ্য। ৰ'দ বৰষুণ কাটি কৰি গাৰ ঘাম মাটিত পেলাই ৰোৱনীয়ে শুৱনি কৰিছে বোকা দিয়া পথাৰখন। নাই কোনো দুখ, নাই কোনো ভাগৰ, চহা জীৱনৰ নান্দনিক কৰ্মত মজগুল এইসকল খেতিয়ক ৰোৱনী। 2022 চনত কলং কপিলিৰ বানে তছনছ কৰিছিল এই পথাৰখন, কিন্তু এইবাৰ এতিয়ালৈকে বানৰ পৰা ৰক্ষা পাই আছে অঞ্চলটো। সেয়ে পুৱাতে খেতিয়ক তথা ৰোৱনী ওলাই আহি সপোনৰ পথাৰখন কৰিছে সেউজীয়া। আগতে বানপানী হয়, এইবাৰ আমাৰ চাৰিওফালে বানপানী, কিন্তু আমাৰ এই অঞ্চলটো ভগৱানৰ কৃপাত এতিয়ালৈকে হোৱা নাই। ভৱিষ্যতে যদি আকৌ হয়, আৰু দুমাহ তিনিমাহ বাকী আছেই বাৰিষাৰ, হয়তো হৈ যাবও পাৰে, ক'ব নোৱাৰি। এই পথাৰতে আছে খেতিয়কৰ আশা ভৰসা, জীৱনৰ সম্বল, ভৱিষ্যতৰ সপোন। সেয়ে খেতিডৰা নকৰিলে কেনেকৈ হ'ব? আঘোণত পকা ধানে ৰিঙিয়াই মাতিব, সাৰ্থক হ'ব খেতিয়কৰ জীৱন। তাৰ বাবেই পৰিশ্ৰমী কৃষক ৰোৱনীয়ে এনেদৰেই ব্যস্ত হৈ পৰিছে আপোন পথাৰখনত। কৃষকে কঠীয়া তুলিছে, ৰোৱনীয়ে ৰুইছে, চাই থাকিলেও হেঁপাহ নপলোৱা চহা জীৱনৰ এক মনোৰম দৃশ্য। নগাঁৱৰ পৰা চিংকু শইকীয়াৰ ৰিপৰ্ট, লোকেল 18।